মন কি বাত হল জনগণৰ কথা, সংগ্ৰামৰ কিছু ঘটনা, কাহিনী কিছু সফলতাৰ, অকথিত ঐতিহ্যৰ আশা নতুন ভাৰতৰ। মাহৰ শেষৰটো দেওবাৰলৈ অধীৰ অপেক্ষা। মালায়াচলৰ আচলৰ পৰা বিন্ধ্যাচলৰ চোতাললৈ, ব্ৰহ্মপুত্ৰৰ ঘাটৰ পৰা হিমালয়ৰ শিখৰলৈ হয় মন কি বাত প্ৰধানমন্ত্ৰীৰ সৈতে। তেনেহলে শুনিব এই মাহৰ 26 মাৰ্চ দেওবাৰে পুৱা 11 বজাত মন কি বাত আকাশবাণী আৰু দূৰদৰ্শনৰ সকলো চেনেলতে। মন কি বাতৰ আঞ্চলিক ভাষাৰ অনুবাদৰ পুনৰ প্ৰচাৰ শুনিবলৈ পাব নিশা 8 বজাত আকাশবাণী আৰু দূৰদৰ্শনৰ সকলো আঞ্চলিক কেন্দ্ৰৰ পৰা। তেনেহলে মনত ৰাখিব এই মাহৰ 26 মাৰ্চ পুৱা 11 বজাত মন কি বাত।